প্ৰমাণ হ'লে পিতৃক শাস্তি দিয়ক কিন্তু আমাক জীয়াই থাকিবলৈ দিয়ক আৰক্ষী তথা চি আই ডিৰ ধাৰাবাহিক জেৰাৰ সন্মুখীন হৈ মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান কৰিছে কাজিৰঙা বিশ্ববিদ্যালয়ত বৰ্তমান পঢ়ি থকা সুনীল গগৈৰ পুত্ৰই পাঠদান আৰম্ভ হোৱাৰ বাবে পঢ়িবলৈ সুবিধা দিবলৈ আহান জনাইছে সৌৰভ গগৈয়ে সোমবাৰে সুনীলৰ পত্নীয়ে পুত্ৰৰ অধ্যয়নৰ বাবে যাতে সুবিধা কৰি দিব পাৰে তাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে আৰক্ষী সঞ্চালক প্ৰধান আই জি পি তথা লখিমপুৰ আৰক্ষীলৈ প্ৰেৰণ কৰিছিলে পত্ৰ চি আই ডিৰ আই জি পি লৈকেও পত্ৰ দিছিলে জেৰাৰ নামত প্ৰায় ডেৰ মাহে মানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ আনিছে সুনীলৰ পৰিয়ালে মুখ্যমন্ত্ৰী মহোদয় এটাই আহ্বান আছে মোৰ এটা কেতৰ আহ্বান আমাৰ ঘৰখনক এনেকে জীয়াই জীয়াই নামাৰিব মোৰ এটা সপোন আছে সেই সপোন পূৰা কৰিবলৈ দিয়ক মোক পঢ়িবলৈ দিয়ক মোৰ পঢ়াৰ উচ্চ শিক্ষা সম্পূৰ্ণ কৰিবলৈ দিয়ক আমাক আৰু এনেকৈ মানসিক শাস্তি দি জীয়াই যে নামাৰিব সেইটোৱে আহ্বান মোৰ মুখ্যমন্ত্ৰী চাৰলৈ তেওঁৰ ধাৰণা সেইটোৱে মানে ডাঙৰ মানুহ ওলাও বুলি এনেকৈ আমাৰ সৰু মানুহবোৰক এনেকৈ কষ্ট দি মাৰিছে আমাৰ ঘৰখন হত্যাকাৰী ঘৰ নহয় আমি একো কাৰো হত্যা কৰা নাই আমাক যদিও মানে মোৰ দেউতাই হত্যা কৰিছে তেওঁক যদি প্ৰমাণ দিব পাৰে তেওঁক শাস্তি দিয়ক আমাৰ ঘৰখনক এনেকৈ মানে জীয়াই যে নামাৰিব আৰু

আৰু প্ৰত্যেকবাৰে গোটেই দিনটো উৰে দিনটো তেওঁলোকক বহি থাকিবলৈ দিয়ে আৰু প্ৰশ্ন একেকা সোধে ঠিক তদন্তৰ নামত সেইটোৱে ঠিক তদন্তৰ পিছত ইয়াৰ ওপৰত চি আই ডি আই আৰু আৰক্ষীয়ে একো কৰিব পৰা নাই আৰক্ষীয়ে যেতিয়া চি আই ডি আৰ হাতলৈ গোটেই অভিযোগটোক যেতিয়া কেছটো হেণ্ডভাৰ কৰিছিলে তেতিয়া সকলোৱে আশা কৰিছিলে চি আই ডি আই হয়তো তদন্ত বেলেগ দিশলৈ নিব চি আই ডি আই হয়তো তদন্ত বেলেগ দিশলৈ নিব আৰু অতি সোনকালে যিজন একি আহ অপৰাধী গ্ৰেপ্তাৰ হব কিন্তু সেয়া একো নহল কেৱল সুনীল গগৈ যি পৰিয়াল মই পুনৰ কৈছো যে এঘাৰ বাৰকৈ সুনীল গগৈ পত্নী পুত্ৰ আৰু আহ যিজন ভতিজাক এঘাৰ বাৰকৈ আহ জেৰাৰো সন্মুখীন হৈছে লাই ডিটেক্টৰৰ সন্মুখীন হৈছে আৰু তাৰ মাজতে উদ্দিষ্ট হৈ আজি পুত্ৰ সৌৰভ গগৈয়ে তাঁতৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীলৈ যে তেওঁক পঢ়িবলৈ দিয়ক আৰু এটা কথা কিতাপ কব লাগিব আহ সৌৰভ গগৈ হল কাজিৰঙা ইউনিভাৰ্চিটিৰ বি বি এ ছাত্ৰ তৃতীয় সন্মানিকৰ ছাত্ৰ আৰু এইবাৰ দ্বিতীয়ৰ পৰা তৃতীয়লৈ খুব সুখ্যাতে উত্তীৰ্ণ হৈছেভেণ্টি ফাইভ পইণ্ট ফাইভ জিৰ' পাৰ্চেণ্টেজ তেওঁ লাভ কৰিছে আৰু গতিকে এজন ভাল ছাত্ৰ মেধাৱী ছাত্ৰ আৰু সেই ছাত্ৰজনক এনেকৈ যদি আহ কিবা অভিযোগৰ ভিত্তিত যদি পুলিচৰ নিজৰ জিম্মাত নজৰ বন্দী কৰি ৰাখে চি আই ডি এ যদি নিজৰ নজৰ বন্দী কৰি ৰাখে নিতান্তই প্ৰশাসনত প্ৰভাৱ পৰিব গতিকে আজি আহ্বান জনাইছে জৈৰৱ গগৈ আৰু সেই আহ্বানৰ প্ৰতি আচলতে কব লাগিব মুখ্যমন্ত্ৰীয়ে হওক চি আই ডি এ হওক বা অসম আৰক্ষীয়ে কেনেধৰণৰ গুৰুত্ব প্ৰদান কৰে সেইটো লক্ষণীয়